যদিহে আপোনাৰ আধাৰ কাৰ্ডৰ লগত ৰেচন কাৰ্ডখন লিংক কৰিছিল তেনেক্ষেত্ৰত কিন্তু বহুতৰ নাম কৰ্তন হৈছে আপোনালোকে কেনেকৈ চাব আপোনালোকৰ নাম কৰ্তন হৈছে নে নাই সেয়েহে আজি আমি ইউটিউবটোৰ মাধ্যমত সম্পূৰ্ণ প্ৰচেছখিনি দেখুৱাবলৈ চেষ্টা কৰিম আশা কৰিলোঁ আপোনালোকে ভিডিঅ'খন অলপকৈ স্ক্ৰিপ নকৰাকৈ চাই থাকিব ডেৰ ফ্ৰেণ্ডছ তেনেক্ষেত্ৰত বলক আমি ভিডিঅ'খন আৰম্ভ কৰোঁ আপোনালোকে প্ৰথমতে আপোনালোকৰ মোবাইল ফোনৰ পৰা প্লে' ষ্ট'ৰটো অ'পেন কৰিব অ'পেন কৰাৰ পিছত আপোনালোকে চাৰ্চ কৰি দিব মেৰা ৰেচন এইখিনি লিখিহে ছাৰ্চ কৰি দিব ছাৰ্চ কৰি দিয়াৰ লগে লগে দেখাব আপোনালোকৰ এইখন এপ প্ৰথমতে ডাউনলোড কৰিব লাগিব দিয়াৰ ফ্ৰেণ্ডছ আপোনালোকৰ সুবিধাৰ্থে এইখন এপ মই অলৰেডি ডাউনলোড কৰি ৰাখিছোঁ এতিয়া মানে দেখা পাব ইয়াতে অ'পেন আপোনালোকে এপখন প্ৰথমতে অ'পেন কৰি ল'ব এপখন অ'পেন কৰাৰ লগে লগে দেখাব আপোনালোকৰ ওচৰত এনেকুৱাকৈ এটা ইণ্টাৰফেচ আহি যাব এতিয়া আপোনালোকে ইয়াতে দেখাব প্ৰথমতে স্কুল ৰান কৰি ইয়াতে আদাৰ চেণ্ডিং আপোনালোকে আদাৰ চেণ্ডিঙত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে দেখা পাব ইয়াতে ৰেচন কাৰ্ড নাম্বাৰ ইয়াত আপোনালোকৰ যিখন ৰেচন কাৰ্ড নাম্বাৰ সেইখন আপোনালোকে এণ্টাৰ কৰি দিব আপোনালোকৰ যিখন নতুনকৈ ৰেচন কাৰ্ড নাম্বাৰ এইখন দিছিল যিখনৰ সহায়ত আপোনালোকে আপোনালোকৰ ৰেচন কাৰ্ডৰ লগত আধাৰ নাম্বাৰখন লিংক কৰিছিল সেইখন ৰেচন নাম্বাৰখন আপোনালোকে ইয়াতে এণ্টাৰ কৰি দিব এণ্টাৰ কৰি দি দিয়াৰ পিছত দেখুৱাব ইয়াতে ছাবিট ছাডমিট প্ৰথমত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে দেখুৱাব আপোনালোকৰ ওচৰত এনেকুৱা কৈ আহি যাব ইয়াত আপোনালোকৰ নেমখন চহ হৈ যাব তাৰপিছত দেখা পাব যদিহে আপোনালোকৰ ৰেচন কাৰ্ডৰ লগত আধাৰ কাৰ্ডখন লিংক হৈছে তেনেকৈ দেখা পাব ইয়াতে ইজ বুলি দেখাব আৰু যদি হোৱা নাই তেনেক্ষেত্ৰতো ইয়াতে ন বুলি দেখাব আপোনালোকে দেখা পাইছে ইয়াতে চাৰিজনৰ নাম কিন্তু ইয়াতে লিংক হৈ আছে আৰু বাকী দুজনৰ নেম কিন্তু ইয়াতে লিংক হোৱা নাই যদি আপোনালোকে লিংক হোৱা নাই তেনেক্ষেত্ৰত কিন্তু লিংক কৰিব লাগিব এতিয়া আমি আহক চাই লওক আপোনালোকে ৱাইন ডিষ্ট্ৰিকত অথবা ৱাইন ষ্ট'ৰত কেনেকৈ আপোনালোকৰ ৰেচন কাৰ্ডখন ট্ৰেন্সফাৰ কৰিব সেয়েহে আপোনালোকে দেখা পাব ইয়াতে ৰেজিষ্ট্ৰেশ্যন ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে দেখা পাব ইয়াতে এণ্টাৰিঅ'ৰ ৰেচন কাৰ্ড নাম্বাৰ ইয়াতে আপোনালোকে ৰেচন কাৰ্ড নাম্বাৰখন এণ্টাৰ কৰি দিছে দেখা পাব ইয়াতে ছাবমিট ছাবমিট বটমত ক্লিক কৰি দিব ছাবমিট বটমত ক্লিক কৰি দিয়াৰ লগে লগে দেখাব আপোনালোকৰ ওচৰত এনেকুৱাকৈ আহি যাব ইয়াতে দেখাব আপোনালোকৰ মেম্বাৰ আইডি মেম্বাৰ আইডিখন এনেকুৱাকৈ শ্ব' হৈ যাব ইয়াতে আপোনালোকৰ নেমখন শ্ব' হৈ যাব কিন্তু ইয়াতে দেখাব ৰিলেশ্যনশ্বিপখন ইয়াতে দিয়া নাই সেয়েহে আপোনালোকে ইয়াৰ পৰা স্কুল অন কৰিব স্কুল অন কৰাৰ পিছত আপোনালোকে যিখন ট্ৰেঞ্চফাৰ কৰিব সেইখনত টিক মাৰ্ক লগাই দিব লাগিব চ' এনেকুৱাকৈ টিক মাৰ্ক লগাই দিব টিক মাৰ্কটো লগাই দিয়াৰ পিছত দেখাব ইয়াত আপোনালোকৰ ষ্টেট ইয়াৰ পৰা আপোনালোকৰ ষ্টেটখন চিলেক্ট কৰি ল'ব আপোনালোকে কোনটো ষ্টৰত ট্ৰেন্সফাৰ কৰিব সেয়েহে মই আছামত ট্ৰেন্সফাৰ কৰিম জাষ্ট মই আছামখন চিলেক্ট কৰি লৈছোঁ চিলেক্ট কৰি লোৱাৰ পিছত দেখুৱাব ইয়াতে ডিষ্ট্ৰিক্ট ইয়াতে ক্লিক কৰি আপোনালোকৰ যিখন ডিষ্ট্ৰিক্টত ট্ৰেঞ্চফাৰ কৰিব সেইখন ডিষ্ট্ৰিক্ট কিন্তু ইয়াৰ পৰা আপোনালোকে চাই ল'ব পাৰিব যিহেতু মই ইয়াতে গোৱালপাৰাক ট্ৰেন্সফাৰ কৰিম সেয়ে মই গোৱালপাৰাখন ইয়াতে চুজ কৰি লৈছোঁ মেক ৰেচন পিঅড ইয়াতে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত ইয়াৰ পৰা আপোনালোকে ডেটখন দি দিব তাৰপিছত দেখুৱাব ইয়াতে আকৌ চিলেক্ট চিলেক্টত ক্লিক কৰি দিব ইয়াৰ পৰা আপোনালোকৰ ইয়াৰখন দি দিব চাব ইয়াতে দুহেজাৰ বিছৰ পৰা দুই হাজাৰ বাইছলৈকে দি আছে ইয়াৰ পৰা দি দিব দি দিয়াৰ পিছত দেখুৱাব ইয়াত আপোনালোকৰ মোবাইল নাম্বাৰ আপোনালোকৰ মোবাইল নম্বৰৰখন ইয়াতে এণ্টাৰ কৰি দিব লাগিব এণ্টাৰ কৰি দি দিয়াৰ পিছত দেখুৱাব আপোনালোকৰ ইয়াতে ৰিমাৰ্ক আপোনালোকে ৰিমাৰ্কত ক্লিক কৰি দি ইয়াৰ পৰা আপোনালোকৰ চিলেক্ট কৰি ল'ব লাগিব যাৰ যাৰ চিলেক্ট কৰি আপোনালোকৰ জাষ্ট বেগ আহি যাব বেগ আহি যোৱাৰ পিছত আপোনালোকে কেনেকৈ চাব আপোনালোকৰ ওচৰে পাঁজৰে কোনটো শ্বপ আছে অথবা কোনটো ৰেচন শ্বপ আছে সেয়ে যদি আপুনি চাব পাৰে তেনেক্ষেত্ৰত কিন্তু চাব পাৰিব সেইখন শ্ব'ৰ কাৰণে আপোনালোকে দেখুৱাব ইয়াতে নিয়াৰ বাই ৰেচন শ্বপ আপোনালোকে ইয়াতে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে দেখাব আপোনালোকৰ ওচৰত অলপ হ'লে ল'ডিং ল'ব এতিয়া আপোনাক দেখাব ইয়াতে জাষ্ট কেঞ্চেল বা ছেটিঙত ক্লিক কৰি দিব পাৰে এতিয়া আপোনাক দেখাব ইয়াত আছামত আপোনালোকৰ কিমানকেইটা ৰেচন শ্বপ আছে সেয়েহে আপোনালোকৰ ডিলেয়াৰৰ নাম ইয়াতহে এনেকুৱাকৈ চাব পাৰিব চাব ইয়াতে ডিলেৰ আছে শ্বহীদুল ইছলাম এইখন আছে আপোনালোকৰ কোনটো ঠাইত আছে আপোনালোকে কিমান দূৰ যাব লাগিব সেইখনে কিন্তু চাব পাৰিব তাৰপিছত দেখুৱাব ইয়াতে আব্দুল কুদুজ তাৰপিছত দেখুৱাব ইয়াত আপোনালোকৰ বহুকেইটা কিন্তু দিয়া আছে ইয়াতে চাব জাহানা ৰেখাটোৰ আপোনালোকে কোনটো ডিক্লেয়াৰ আৰু আপোনালোকৰ কিমান দূৰ সেইটো কিমান কিলোমিটাৰত যাব লাগিব সম্পূৰ্ণখিনি কিন্তু আপোনালোকে ইয়াতে চাব পাৰিব তাৰপিছত দেখুৱাব ইয়াতে ফৰ্মালী সকলোখিনি কিন্তু ইয়াতে দি আছে চাব ইয়াতে ডিচটেঞ্চ আপোনালোকে গোৱালপাৰাৰ পৰা ডিচটেঞ্চ কিমান হ'ব ওৱান পইণ্ট ছিক্সটি ছেভেন কিলোমিটাৰ আৰু লাষ্ট আপোনালোকে কিন্তু এনেকুৱাকৈ চাব পাৰিব ডেৰ ফ্ৰেণ্ডছ এনেকুৱাকৈ চাব পাৰিব আপোনালোকৰ আধাৰ কাৰ্ডৰ লগত আপোনালোকৰ ৰেচন কাৰ্ডখন লিংক হৈছে নে নাই আৰু তাৰপিছত যদি আপোনালোকে ট্ৰেন্সফাৰ কৰিব বিচাৰে যে আমি এটা ডিষ্ট্ৰিক্টৰ পৰা আন এটা ডিষ্ট্ৰিক্টলৈ ট্ৰেন্সফাৰ কৰিম সেয়েহে কৰিব পাৰিব আৰু যদি আপোনালোকে ভাবিছে আপুনি এটা ডিগ্লিয়াৰৰ পৰা আন এটা ডিগ্লিয়াৰলৈ ট্ৰেন্সফাৰ কৰিব সেয়েহে কিন্তু আপুনি কৰিব পাৰিব ডেয়াৰ ফ্ৰেণ্ডছ যদি আপোনাৰ ভিডিঅ'খন হয় হেল্পফুল তেনেক্ষেত্ৰত আপোনালোকৰ বন্ধু বান্ধৱীসকল লগত বেছি বেছিকৈ শ্বেয়াৰ কৰি দিব কিয়নো আপোনালোকৰ কাৰণে এনেকুৱাকৈ নতুন নতুন ইফৰ্ম হেল্পফুল ভিডিঅ' যেতিয়া আপলোড কৰিম আপোনালোকৰ ওচৰত অতি প্ৰথমতে আহি যাব ছ' থেংক ইউ ফৰ ৱাচিং মাই ফুল ভিডিঅ'